মুসলমান সকলৰ বাবে এটা ডাঙৰ খবৰ। মুসলমান সকলে পাব 10% সংৰক্ষণ। ইমাম মোলানাই পাব 15,000 কৈ দৰমহা। মুসলমানৰ বাবে চাকৰি থাকিব 10% সংৰক্ষণ। ইমাম মোলানাই মাহত পাব 15,000 কৈ দৰমহা। পৈগম্বৰক অপমান কৰা সকলক তাৎক্ষণিকভাৱে কৰা হ'ব গ্ৰেপ্তাৰ। আৰএছএছৰ নীতিত আৰোপ কৰা হ'ব নিষেধাজ্ঞা। সুৰক্ষিত হ'ব মুসলমানৰ ৱাকাফ সম্পত্তি। মহাৰাষ্ট্ৰত কংগ্ৰেছ NCPয়ে চৰকাৰ গঠন কৰিলে লাভ কৰিব এই সুবিধা। অল ইণ্ডিয়া উলেমা বোৰ্ডৰ চৰ্ত মানি ল'লে কংগ্ৰেছ NCPয়ে। কংগ্ৰেছ NCPৰ হাৰত পাৱাৰ গোটক সহায় কৰিব অল ইণ্ডিয়া উলেমা বোৰ্ডে। মুছলমানৰ বাবে 17টাকৈ চৰ্ত বান্ধি দিলে উলেমা বোৰ্ডে। নিউজ ডেস্ক ৰিপৰ্ট, গুৱাহাটী টাইমছ।